ফেটি সাপৰ কণী নিজৰ ঘৰত আনি উমনি দিয়া এজন মানুহ। জন্মৰ পৰাই ইহঁতে ফন তোলা আৰম্ভ কৰে, এইটো জন্মৰ পৰাই ফন মেলিছে। পঞ্চাশ দিন ঘৰত উমনি দি কণীৰ পৰা জগালে বাৰডাল ফেটি সাপ। নমস্কাৰ বন্ধুসকল, মই যোৱা মাহৰ একৈশ তাৰিখে এটা উমনি দিয়া সাপ কণী সহায় মই আনিছিলোঁ, আনি পেলাই উমনিত বহাইছিলোঁ। আৰু উমনিত বহোৱাৰ পিছত একমাহ বাইশ দিন পিছত এই পোৱালিকেইটা, কণীৰ পৰা এই পোৱালিকেইটা জগিছে। আৰু পোৱালিকেইটাই কণীৰ পৰা জগা ওলোৱাৰ এক দুদিন পিছলৈকে, এইটো চাগে দুই তিনিদিন আগত ওলাইছে, তাৰপিছতে এয়া খাল খলাই আছে, স্কিন বদলি কৰি আছে। এয়া এই সাপবিলাকক মই কেইদিন ৰাখি পেলাই পোৱালিকেইটা কেইদিন ৰাখিম মই ঘৰত, ঘৰত ৰাখি পোৱালিকেইটা যাতে জংঘলত এৰি দিলে যাতে নিজে আহাৰ কৰিব পাৰে, খাব পাৰে, তেনেকুৱা অৱস্থাত মই ভাবিছোঁ 15 আগষ্টৰ দিনাখন এই সাপবিলাকক মই জংঘলত মুকলি কৰি দিম। এই পোৱালিবিলাকক 15 আগষ্টৰ দিনাখন মই মুকলি কৰিম। চাপ কি মৰম লগা সাপ, এই চাপ পোৱালিকেইটা গোটেইকেইটাক মই 15 আগষ্টৰ দিনাখন জংঘলত ৰিলিজ কৰিম। যেতিয়া নেকি আমি সাপ কণী সহায় যেতিয়া কৰবাৰ পৰা কণী সহায় যেতিয়া নেকি আমি এই সাপডাল আছিলে জীয়া গাভৰু স্কুলত, স্কুলৰ ভিতৰতে গাঁত খান্দি পেলাই তাতে নিগনিৰ গাঁতৰ ভিতৰতে কণী দি পেলাই তাতে উমনিত বহিছিলে। আৰু সাপটো যেতিয়া মই ওলাইছিলোঁ তেতিয়া গাঁত খান্দোতে কণীও পাইছিলোঁ, 23টা কণী আছিলে। 23টা কণীৰ ভিতৰত ইয়াত 12টামান পোৱালি জগিছে আৰু বাকীবিলাক নষ্ট হৈছে। মানুহজনৰ নাম বাবু কাজী। বহু বছৰ ধৰি বন্যপ্ৰাণী সুৰক্ষাৰ বাবে কাম কৰি আহিছে তেওঁ। এই বাবু কাজীয়ে ফেটি সাপৰ 23টা কণী পাইছিল এখন স্কুলৰ শ্ৰেণীকোঠাৰ ভিতৰত। কণীখিনি নষ্ট হ'বই নিদি লৈ আহিছিল নিজ ঘৰলৈ। এমাহ 22 দিন শুকান মাটি, শুকান খেৰ, নাৰিকল বাকলি আৰু লাইটৰ বাল্বৰ গৰম তাপ দি উমনি দি ৰাখিছিল ঘৰত। তাৰ পিছতে জন্ম হ'ল 12টা ফেটি সাপৰ পোৱালি। এই পোৱালি 3 দিনৰ পিছত অৰ্থাৎ 15 আগষ্টত স্বাধীন কৰি এৰি দিলে সোণাই ৰূপাই অভয়াৰণ্যত। শোণিতপুৰ জিলা মিছামাৰী এই ব্যক্তিজনে বহু সময়ত সাপৰ আক্ৰমণৰ পৰা ৰক্ষা কৰিছে বহুজনক। দিন ৰাতি পাৰ্থক্য নাৰাখি বাবু কাজীয়ে যেতিয়াই মানুহে বিচাৰে তেতিয়াই উপস্থিত হয়। বহু বিষাক্ত সাপ ধৰি এৰি দিছে সোণাই ৰূপাই অভয়াৰণ্যত।